গাইজ ওয়েলকাম ব্যাক টু মাই চেনেল। নমস্কার আপনালোক সকলকে মোর ইউটিউব চ্যানেলে পুনৰ এবাৰ স্বাগতম জানাইছো। এতিয়া ৰাতিপুৱাই শুই উঠিলো, গাও ধুলো, ৰাতিপুৱাই গা ধুলো, এতিয়া হোষ্টেলতে আছো আমি। আজি আমি কলেজলৈ যাম চাৰ্টিফিকেট আনিবলৈ, তাৰপিছত আপোনালোকক দেখাম কি কি কৰোঁ কি নাই। এতিয়া চাহ বনাবলৈ যাওঁ, ঠিক আছে। যেতিয়া চাহ বনাইছে এয়া আনি দিছে, চাহপাত দে আকৌ, চাহপাত দিব লাল চাহ খাই লওঁ, তাৰপিছত আপোনালোকক লগ পাম। আমাৰ হোষ্টেলৰ খানা পুৰি আৰু কাবুলী বুটৰ ঘুগুনি। কলেজলৈ যাওঁ, গাইজ হাই দি দিয়া, হেল্লো। চাৰ্টিফিকেট নিবলৈ আহি পেলাই ইমানেই চাইন কৰিছো, এতিয়া বোলে ফুৰিবলৈ যাম বুলি ভাবিছোঁ, যাবলৈ পৰা নাই, এতিয়া বহি আছো। এতিয়া আকৌ যাম চাইন কৰিব। এতিয়া আমি কলেজৰ পৰা আহিলোঁ, চাৰ্টিফিকেটো আনিলোঁ, এতিয়া আমি অকণমান খাবলৈ যাওঁ গোটেইখিনি, তাৰপিছত আপোনালোকক দেখাম। আহিছোঁ, এয়া গোটেইকেইজনী ষ্টাইল ষ্টাইল কৰি এতিয়া গৈ থাকোঁ। নাইন টু পালোহি, খাবলৈ আহিছোঁ, না বাৰ্থডে পাৰ্টি, মই আজি ইহঁতক বাৰ্থডে পাৰ্টি দিছোঁ, খোৱাম এতিয়া। চব চৰিয়াকে দিছে, এই লুনাকে দিছে, এয়া লুনা, অ' লুনা, তই গোটেইকেইটা খাব লাগিব কিন্তু। গাইজ এয়া আমাৰ খানা আহি গ'ল, আৰু ইহঁতি ছাৰপ্ৰাইজ কেক এটা দিছে, এইটো ভাল লাগিছে। এয়া আমাৰ ফ্ৰেণ্ড, আৰু এয়া খানা আহি গ'ল, এতিয়া খাবাও। খাই হৈ গ'ল, এতিয়া আমি যাওঁ আৰু, এইবোৰ পলাইছে, এইবোৰ পলাইছে। জোনটিয়ে মোক খুৱাইছে পাণ, এটা পাণ খাই মেলি এতিয়া যাম। নাইন প্ৰ চাবলৈ আহিলোঁ, এয়া আজিলৈকে অহা নাই আকৌ, পানীৰ মাজত বনাই থোৱা আছে আৰু ছাইডত সকলোৱে থাকিব। এতিয়া মই তিয়াত আহি আমি জোনলা খেলিছোঁ, এইফালে ছটা হাতী, এইফালে ভাঙিলে মজা লাগে আৰু। ধুনীয়া আইল অফ নাইনপুৰ, এতিয়া আমি মাৰিলোঁ, এই লুনা বহি আছে পজ দিব, এতিয়া লুনা এতিয়া আমি যাম আৰু। ধুনীয়া লাইটিং, আমি আজি হোষ্টেলৰ পৰা যামগৈ, এয়া লুনা ওলালে, লুনা বাই বাই কৈ দে, লুনা বাই বাই, আকৌ লগ নাপাওঁ। পাম আৰু, এখন কেতিয়া নিবলৈ আহোঁ তেতিয়াই লগ পাম আৰু, এতিয়া কাৰণে বাই বাই। আমি এতিয়া হাবুং আহি গ'লোঁ, এয়া আহোম ৰজাৰ হেৰি আছে, মূৰ্তি চুৰ্তি আছে, এইবোৰ পূজা কৰা, চাকি জ্বলোৱা, সেয়া আমি গম নাপাওঁ ন, পটককৈ আহি গ'লোঁ, কিন্তু ধুনীয়া পৰিৱেশটো এনেকুৱা, ভিতৰত চাকি জ্বলাব পাৰি, এইফালে দেখাম ৰ'ব আপোনালোকক। হয় আৰু এয়া
আছে, ধুনীয়া বতাহ মাৰি আছে একদম। আমি এতিয়া সেইদিনাখনি মই খাই বৈ আহি ভিডিঅ' নকৰিলোঁ আৰু, হেৰি কাৰেণ্টটো নাছিলে, ভাত পানী খাই শুই গ'লোঁ। এতিয়া আজি নেক্সট দিনাখনি হয়, আজি আমি চব ঘৰা ঘৰি গুচি আহিলোঁ। মোৰ ব্লগটো আপোনাৰ ইয়াতে শেষ কৰিছোঁ, আপোনালোকে যদি চাই ভাল পালে চেনেলটো লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব।